বন্ধু-বান্ধৱীসকল, আজি আপোনালোকলৈ লৈ আহিছোঁ পকা কঁঠালৰ এটা ৰেচিপি। আজি এয়া বনাব ওলাইছোঁ পকা কঁঠালৰ জুচ। মই এইখিনি কঁঠাল লৈ লৈছোঁ আৰু এতিয়া প্ৰথমে কঁঠালৰ পৰা গুটিখিনি আঁতৰাই ল'ম। গুটিবোৰ আঁতৰাই ল'লোঁ। এতিয়া মই মিক্সিং বাতি এটা লৈ লৈছোঁ। ইয়াতে এতিয়া আটাইখিনি দি দিছোঁ। তাৰপিছত এতিয়া মই ইয়াতে দিছোঁ আধা চামুচ চেনি। যিহেতু কঁঠালটো বহুত বেছি মিঠা, গতিকে মই চেনি বেছি দিয়া নাই। তাৰপাছত অলপমান দিছোঁ নিমখ আৰু এয়া দিছোঁ আধা কাপ ঠাণ্ডা পানী। আৰু এতিয়া ঢাকনিখন বন্ধ কৰি দিছোঁ। এইখিনি মই ভালদৰে পিচি ল'ম। এইখিনি মই পিচি ল'লোঁ। এইখিনি চাওক গোটা হৈ আছে, সেয়ে মই আৰু অলপ পানী দি দিছোঁ আৰু এইখিনি এতিয়া ভালদৰে মিহলাই দিছোঁ। এতিয়া মই কঁঠালৰ ৰসখিনি এটা গ্লাছত ছাৰ্ভ কৰিছোঁ। আৰু ওপৰত এয়া আলমণ্ড সৰু সৰুকৈ কাটি দি দিছোঁ। এয়া আমাৰ কঁঠালৰ জুচ তৈয়াৰ। আপোনালোকেও এইদৰে কঁঠালৰ জুচ বনাই খাওক। আশা কৰোঁ আপোনালোকে নিশ্চয় ভাল পাব। পুনৰ নতুন এটা সহজ আৰু ইণ্টাৰেষ্টিং ৰেচিপিৰ সৈতে আপোনালোকক লগ পাম। আজিলৈ আহিছোঁ। ধন্যবাদ।